সবিক হল আদি মই তোমালোক এক্সারসাইজ অনুশীলনী 14ৰ পাঠৰ উপস্থাপন এই পাঠটোলে আগবাঢ়িছো তোমালোকে পঞ্চম শ্রেণীত এই সম্পর্কে অলপ আৰম্ভণি কথাখিনি তোমালোকে শিকি আহিছা এতিয়া আমি এখন গাঁৱৰে হওক বা এখন চহৰৰে হওক বা এটা অঞ্চলৰে হওক বা এখন বিদ্যালয়ৰে হওক এই সমগ্র তথ্যখিনি যেতিয়া এটা আমি চিত্ৰৰ সহায়ত প্ৰদৰ্শিত কৰিম তেতিয়া তাক আমি কি বুলি ক'ম তথ্যবিলাক কেনেদৰে উপস্থাপন কৰিলোঁ বা কেনেদৰে আমি তাত দিলোঁ এই কথাখিনি তোমালোকে গম পাবা তোমালোকে হয়তো এটা কথা লক্ষ্য কৰিছা এই যে আমি ক্রিকেট খেলাৰ এটা দলে যে খেলি যোৱাৰ পিছত দ্বিতীয়টো দলে এখন খেলত এতিয়া তোমালোকে এটা বস্তু মন কৰিছানে এনেদৰে এটা বি কি দিয়ে এনেকুৱা এটা চিত্ৰ দেখুৱাই সেই চিত্ৰটোত এইফালে কিছুমান সংখ্যা থাকে ধৰি লওক 5, 10, 15 এনেকে কৰি ই আগবাঢ়ি গৈ থাকে এইখিনি মানে কি দিয়ে এই যে ৰাম যিটো আমি ৰাম বুলি কওঁ ৰাম দিব আৰু ইয়াত তেনেদৰে কেনেকুৱা দিব ধৰি লওক 5 দিলে 10 দিলে 15 দিলে 20 দিলে এনেকে আমাৰ কি দিব অভাৰখিনি দি এইটো প্ৰচিট কৰি গৈ ধৰি লোৱা ইয়াত এইখন গ্ৰাফ কৰা পিছত মই ইয়াত তোমালোকক এনে বুজাব কাৰণে কৈছোঁ যেতিয়া তোমালোকে দেখিবা যে বোলে কোনোবা এটা দলে এনেকে গ'ল এনেকে ধৰণে ৰামটো আহিলে বোলে ইয়াত ধৰি লোৱা এটা এনেকে ফুট দিব বুলি উইকেট পৰিলে বা এনেকে এটা উইকেট পৰিছে এনেদৰে দেখুৱাই দিয়ে দ্বিতীয়টো দলে যেতিয়া কৰিলে বোলে তোমালোকে দেখিলা এনেকে তললৈ গৈ ইয়াৰ ওপৰলৈ উঠিলে তাৰপৰা এনেকে পেৰেলে দি আহিলে বা এনেকে গ'ল এনেকুৱা ধৰণে তোমালোকে কিছুমান আঁচ বা তথ্য সহকাৰে দেখুৱাই দিয়া এই কথাখিনি তোমালোকে নিশ্চয় লক্ষ্য কৰিছা এই দৃশ্যটো চোৱাৰ লগে লগে বা এই ছবিটো যেতিয়া আমি তাত দেখিম তেতিয়া আমি নিশ্চয়কৈ গম পাম যে বোলে এই 5 নম্বৰ অভাৰটোত ইয়াৰ কোনে কোনে আছে বোলে 5 ৰাণ কৰিবলৈ সক্ষম বোলে 10 নম্বৰ অভাৰত কিমান গ'ল বোলে 10লৈ আহিলে এনেদৰে আমি গোটেই কথাখিনি গম পাম আৰু পিছৰ টিমে কৰিব সেই টিমটোৰ কথাখিনিও আমি সিহঁতৰ উইকেট কেনেদৰে কৰিছে কেনেদৰে ৰাণ কৰিছে সেই কথাখিনি আমি গম পাব পাৰোঁ আৰু পাওঁ এতিয়া ধৰি লোৱা কেনেকুৱা হয় যেনিবা আমাক ক'লে বোলে এখন গাঁৱৰ মানুহৰ পানী খোৱাৰ ব্যৱস্থা কোনোবাই টিউবৱেলৰ কোনোবাই টেপৰ কোনোবাই দমকলৰ কোনোবাই পুখুৰীৰ কোনোবাই নৈৰ এনেদৰে যেতিয়া পানী খাব কোন মানুহে কিমান খাব কিমান ঘৰ মানুহে নৈ পানী খায় কিমান ঘৰে দমকল বা টিউবৱেলৰ পানী খায় কিমান ঘৰে টেপৰ পানী ব্যৱহাৰ কৰে তেনেকুৱা এটা আমি এনেধৰণৰ চিত্ৰৰ দ্বাৰা আমি বুজি উঠিব পাৰোঁ এতিয়া মই তোমালোকক মই লেচনলৈ যাম তোমালোকে লেচনটো চাবা ইয়াত 1 নম্বৰ অংকটো কৈছে তোমালোকে লক্ষ্য কৰিবা দেই 14A এই বস্তুটো চাবা 14A ইয়াত কি দিছে যে আমাৰ 50জন ছাত্ৰ ছাত্ৰীৰ বয়স দিয়া আছে গম পাইছানে ইয়াৰ বাবে আমি কি কৰিব লাগিব এখন তথ্যচিত মানে আমি তথ্যখিনি এটা চিত্ৰৰ দ্বাৰা অংক কৰিব লাগিব যিটো এখন 12 12টা বিভাজন তালিকা এতিয়া চাবা তোমালোকে ইয়াত 50জন ছাত্ৰ ছাত্ৰীৰ বয়সবিলাক দিয়া আছে এই বয়সটো আমি কি কৰিম এখন 12 12টা বিভাজন তালিকা এই 12 12টা বিভাজন তালিকাখন আমি প্ৰস্তুত কৰিবলৈ যাওঁতে আমি কি কৰিম তোমালোকে চাই যাম ইয়াত আমি এনেদৰে মোৰ আগবিলাক কোনোবা নাই মই হাতেৰে অহাৰ কাৰণে তোমালোকে চাই ল'ব ইয়াত আমি কি কৰিম দেখিছানে এনেদৰে আমি 3টা ঘৰ বনাই ললোঁ হয়নে লোৱাৰ লগে লগে আমি ইয়াত কি লিখিম ইয়াত লিখিম বছৰ দেখিছানে ইয়াত লিখিম আমি ডাক
sinno. Bolle, yaad likhi ami baron barota. Bolle, jitu ami ingraji frequency boli kom ya telemark boli ami kom. Etiya tomaloke ei bostu koribole jaote tomaloke hodai eta kono mon koriba. Jikini tar totthyo diya thakibo. Ei totthyo kini tomaloke belege kon kagojot likhi loba. Likhi loi hebila eta eta kati goi tomaloke tar kam tu koriba. Kati goi korar loge loge tomalokor ki hoba janane. Tetiya tomalokor jodi kiba eta karon monoruk tu okonman holo ifale jabologiya hoy bole mor kapenti dale kori koile ba robot pura yang boleh boleh helper boleh boleh jauh dari tuhan kita jadi ya keluar kemampuan itu nah kita orang tuh enak kok robot pura matuan kok kita ini udah orang juga dikurangi serial yang kita mau lagi boleh asli aja nih mama paham tuh 14 tarbisa tuh se 13 mana 13 tarbisa di se dua 10 tarbisa dah hilul 12 tarbisa dah hil 11 14 এনেকে কৰি যে এই যে বছৰ বিলাক আমাৰ দিয়া আছে সেইটো দিবলৈ যাওঁতে আমি কি কৰিম এটা 14 টো দিয়া লগে লগে তাত যদি মই 14 টো কাটি দিম তেতিয়াহে তোমালোকে গম পাবা যে হেতু আমাৰ ইতিমধ্যে হে কেতিয়া তোমালোকে ইয়াক প্ৰথমতে চাবা আটাইতকৈ কম কি আছে ইয়াত আমি দেখা পাইছো আটাইতকৈ কম আছে 10 দেখিছানে মই ইয়াত বছৰটো এই 10 টো লিখিলো বললে কি মই কি কৰিম ইয়াৰ পৰা এনেকে এটা সম্পূৰ্ণ আসকালে টানি দিম তাৰ পিছত 11 হলনে তাৰপা 12 13
এই যে 14 টো এটা 500 লিখানে এই 500 আমি কি কইও পারো ইয়াক আমি এনে দরে দিয়া লগে ই হাই হই গল গল তার পিছত নেক্সট লাইন টো আছে 12 এর 500 কইও লিখানে 12 11 তার পিছত 14 15 13 10 12 11 14 13 দেখি যা পিছত চলা 15 14 12 11 10 13 14 12 15 13 হলে তার পিছত পাবা 12 15 10 12 11 13 12 14 15 তার পিছত 13 দেখিলা এনেদৰে তোমালোকে দাগ চিহ্ন বিলাক দি যাবা এতিয়া ইয়াত আমি কিমান পালো 1 2 3 4 5 6 দেখিছানে ইয়াত পালো 5 ইয়াত পালো 2 5 10 কে 11 ইয়াত পালো 2 5 10 ইয়াত পালো 2 5 10 ইয়াত পালো 5 কিনি 8 দেখিছানে এতিয়া তোমালোকে এইখিনি যোগ কৰিছো যোগ কৰিছো 5 6 11 12 12 এতে 20 শূন্য উকলা 2 1 2 3 4 5 দেইছানে 50 তাহলে ইয়াত আমি লিখিম মোট 50 দেখিলা তাহলে ইয়াত আমাৰ দিয়া আছে যে 50 জন ছাত্রছাত্রী বয়স বছৰত দিয়া আছে হলে এই দৰে আমি এখন এখন কি কৰিলো বারম্বাৰটা বহুভুজ তালিকা বারম্বাৰটা তালিকাখন আমি প্ৰস্তুত কৰিলো তোমালোকক মই যে এনে দৰে এটা এটা কাটি আহিবলৈ কৈছো কাটি আহিবলৈ কলে কি হ'ব তোমালোকে তেতিয়া ভুল হোৱাৰ সম্ভাৱনা নাথাকে হয়তো তোমালোকে এটা এটাকে ধৰি বা 10 কিটা বিচাৰি আমি কৰো 11 কিটা বা 15 কিটা বিচাৰি কৰো তেনেকুৱা কৰিলে ভুল হোৱাৰ সম্ভাৱনা থাকে ভুল হ'ব বুলি মই নকওঁ কিন্তু ভুল হোৱাৰ তোমালোকৰ সম্ভাৱনা থাকিব পাৰে সেইবাবে তোমালোকে কি কৰিবা এনেদৰে এই যে মই চাইডত দেখুৱাইছিলোঁ তেনেকৈ একোটা একোটা কাটি যাবা তেতিয়া তোমালোকে এই কথাখিনি গম পাবা দেই এতিয়া এই যে বারম্বাৰটা তালিকাখন প্ৰস্তুত কৰাৰ পিছত আমাক ইয়াত কিছুমান প্ৰশ্নৰ উত্তৰ কৰিব লাগিছে তোমালোকে চাবাচোন মই তলতে কৰি দিছোঁ চাবা তাৰমানে এই তালিকাখন থাকিলে ইয়াৰ পৰা উলিয়াবলৈ সহজ হ'ব কি কৈছে 14 বছৰ বয়সৰ ছাত্ৰ-ছাত্ৰী কিমান গৰাকী আছে ইয়াত আমি 14 বছৰ বুলি নহয়নে ইয়াত আমি এটা কথা গম পালো কেইগৰাকী আছে 10 গৰাকী হ'লনে তাৰপৰা দুই নম্বৰটো চাবা কি বুলি ক'লে 12 বছৰতকৈ বেছি ছাত্ৰ-ছাত্ৰীৰ সংখ্যা কিমান এতিয়া 12 বছৰটো এইটো 12 বছৰ নহয় জানো 12 বছৰতকৈ বেছি হ'ব লাগিব 12 বছৰতকৈ বেছি হ'ব লাগিলে 13 14 15 এই তিনিটা তলতে যোগ কৰি দিয়াছো এই তিনিটা যোগ কৰি দিয়া লগে লগে আমি কিমান পালো 10
লহে লহে 20 বিছে আছে 28 গড়া কি আমি পালো কথাটো বুঝি পাইছানে কিমান পালো 28 গড়া কি ছাত্র ছাত্রী 12 বছৰকে বেছি এই কথাটো আমি গম পালো তাৰ পিছত 11 বছৰ বা তাতকৈ কম বয়সৰ ছাত্র ছাত্রী 11 বছৰ বা তাতকৈ কম এতিয়া 11 বছৰ এটো হয়নে এটো 11 বছৰ মানে জানো 11 বছৰ বা তাতকৈ কম কিমান আছে এই দুটা আমি যদি যোগ কৰিব লাগিব হয়নে এই দুটা যোগ কৰিলে আমি কিমান পালো 11 গড়া কথাখিনি বুজি পাইছানে তোমালোকে বারংগড়া বিভাজন তালিকাখন আমি কেনেদৰে প্ৰস্তুত কৰিলো প্ৰথমতে আমাৰ ইয়াতে লৰাছৰী বয়স দিলা বছৰত দিয়া আছে গতিকে আমি বছৰকিটা প্ৰথমতে চালু চাইলো লিখি আটাইতকৈ কম আছে 10 আৰু আটাইতকৈ বেছি আছে 15 গতিকে 10 11 12 13 14 15 আমি এনেকে লিখি ললো তাৰ পিছত আমি টেলিমার্ক বা ডাক চিহ্ন দিলো দাগ চিহ্নটো দিয়া লগে লগে কিমান পালোগে আমি এই 10 বছৰৰ লৰা ছোৱালী পালো আমি 6 জন 11 পালো 5 জন 12 পালো 11 জন 13 পালো 10 জন 14 পালো 10 জন আৰু 15 বছৰৰ আমি লৰা ছোৱালী পালো কেজন 8 জন হলনে তাৰ পিছত আমি ইয়াত দিয়া প্ৰশ্ন কিটাৰ যদি আমি উত্তৰ কৰিবলৈ লক্ষ্য কৰিলে তেতিয়া আমি এই উত্তৰ কিটা আমি এই বারংগড়া বিভাজন তালিকার খনৰ পৰা আমি প্ৰস্তুত কৰি উলিয়া এতিয়া তোমালোকে ঘৰত এই প্ৰশ্নগিটাৰ উত্তৰ গিটা তোমালোকে কৰিবলে যত্ন কৰিবা বুজি পাইছানে ইয়াৰ পৰৱৰ্তী পাঠত মই তোমালোকক দণ্ডলেখ বা বাৰ গ্ৰাফৰ বিষয়ে